Hi guys, welcome to my channel Ghorwa Tips by Faria. আজি ৰাতিপুৱাতে শুই উঠি দেখিছো গাল কেখনত পিম্পল কেইটামান উঠিছে ডাঙৰ ডাঙৰকে এয়া চাওকচোন তাৰপিছত বাৰ গোটেই দিনটো আইনা চাব মন যোৱাই নাই স্কিনখনো মোৰ অইলি দেখিছে নহয় আৰু পিম্পলৰ প্ৰব্লেম মোৰ টিনেজৰ পৰাই আছে কিন্তু মই বাহিৰৰ আৰ্টিফিশিয়াল প্ৰডাক্টছৰ ইউজ নকৰোঁ ঘৰতে যি থাকে প্ৰায় হেবিলাক দিয়ে পিম্পল ঠিক কৰিবৰ কাৰণে ট্ৰাই কৰোঁ আৰু ভাল হৈও যায় মই পিম্পল ঠিক কৰিবৰ কাৰণে এটা ফেচ পেকৰ ইউজ কৰোঁ যোনটো মোৰ খুব কামত আহে গতিকে ভাবিলোঁ আপোনালোককো দেখাওঁ প্ৰথমতে মুখখন অকণমান ষ্টিম লৈ ল'ম মই প্ৰায় 5 মিনিটমান ষ্টিম লোৱা হৈ গ'ল ষ্টিম লোৱাৰ পিছত মুখখন এনেকৈ টাৱেলেৰে আস্তে আস্তে মোহাৰিব একদম জোৰছে এনেকৈ মোহাৰি নিদিব নহ'লে আপোনাৰ পিম্পলবিলাক চবফালে স্প্ৰেড হৈ যাব পাৰে মুখখন ভালদৰে চাফা কৰি লোৱাৰ পিছত এতিয়া ফেচ পেক এটা লগাম আহকচোন চাওঁ কিদৰে বনালে ফেচ পেকটোৰ কাৰণে আমি ইউজ কৰি আছোঁ নিমৰ পেষ্ট মই নিমখিনি অকণমান মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি পেলাই এনেদৰে ৰস উলিয়াই লৈছোঁ আৰু এয়া লৈছোঁ কেঁচা হালধিৰো অকণমান ৰস লৈ লৈছোঁ মই আপোনাৰ নিমটো আপোনাৰ এণ্টি মাইক্ৰ'বিয়েল প্ৰপাৰ্টিজ থাকে এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টিজ থাকে গতিকে আপোনাৰ মুখৰ পিম্পলছ আদি বস্তু নাইকিয়া কৰিবৰ কাৰণে সহায় কৰে হালধিটোও ঠিক একেই কাম আৰু মুলতানী মিট্টি লৈছোঁ মুলতানী মিট্টি আপোনাৰ মুখৰ যিটো তেলেতীয়া ভাৱ সেইটো নাইকিয়া কৰে লগতে মুখখন চাফাও কৰে হালধি আৰু এটা গুণ আছে কি আপোনাৰ মুখৰ ছানবাৰ্ণবিলাক হালধিয়ে দূৰ কৰাত সহায় কৰে লগতে মুখত যে ক'লা ক'লা দাগ পৰে প্লাছ ৰ'দ ওলাই গ'লে ছানবাৰ্ণ হয় সেইবিলাকো দূৰ কৰে আপুনি তিনিওটা বস্তু একেলগে মিলাই ল'ব মিলাই পেলাই মুখত লগাব পাৰিলে ব্ৰাছৰ সহায়েৰে লগাব আৰু এনেকৈ ওপৰ ফালে লগাব কেতিয়াও ফেচ পেক এনেকৈ তলৰ ফালে নলগাব ফেচ পেকটো এনেদৰে গোটেই মুখত লগাই প্ৰায় 20 মিনিটমান থাকিব এনেদৰে আৰু ফেচ পেক লগাই কথা পাতি নাথাকিব নহ'লে মুখত ৰিংকল পৰি যায় য'ত পিম্পল আছে অলপ আপোনালোকৰ অকণমান ধৰিব পাৰে বা জ্বলিব পাৰে এইটো আমি একচুৱেলি নিম যে ব্যৱহাৰ কৰিছোঁ তাৰ কাৰণে হয় আপুনি সেইটো ভয় খাব লগা একো নাই আহকচোন চাওঁ 20 মিনিটৰ পিছত কিনো হয় ফেচ পেকটো লগোৱা প্ৰায় মোৰ 20 মিনিটমান হৈ গ'ল প্ৰায় শুকাই গৈছে এতিয়া মই ঠাণ্ডা পানীৰে ধুই দিম মুখখন গোটেই আপুনি খুব এনেকৈ নঘঁহিব জাষ্ট মুখখন পানীৰে ধুই দিব ঘঁহিলে আপোনাৰ আকৌ স্কিনৰ কাৰণে বেয়া পিম্পলৰ কাৰণে বেয়া পিম্পলবিলাক আকৌ স্প্ৰেড হৈ যাব পাৰে এতিয়া মই মুখত গোলাপ জল অকণমান স্প্ৰে কৰিম গোটেই মুখখনত স্প্ৰে কৰি পেলাই আপোনাৰ মুখখন শুকালে তাৰপিছত মই এল'ভেৰা জেল লগাই পেলাই গোটেই ৰাতি এনেকৈ থৈ দিম ৰাতিপুৱালৈ হ'পফুলি পিম্পলকেইটা ভাল হৈ যাব লাগে আপুনি এই ফেচ পেকটো লগালে অন্ততঃ 2 দিনৰ সময় দিব লাগিব দুদিনতে আপোনাৰ ৰঙাচোৱা ভাৱটো কমি যায় হ'পফুলি কালি যদি সময় পাওঁ মই কালিও লগাম ফেচ পেকটো আপোনালোকেও কৰি চাব ফেচ পেকটো লগাই চাব যদি ভাল পায় কমেণ্টত জনাব আৰু আপোনালোকৰ পিম্পল হ'লে আপোনালোকেনো কি ইউজ কৰে সেইটো কমেণ্ট বক্সত জনাব কি ঠিক মোৰ কামত আহিব পাৰে ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ এণ্ড বাই বাই